জেএছ প্ৰডাকশ্যনৰ নিবেদন আজি যে মই জন্ম হ'ম। কবিতা জ্যোতিৰ্ময় শৰ্মা, আবৃত্তি ময়ূৰাক্ষীনাথ। মা, আজি যে মই জন্ম হ'ম, সুখৰ পৃথিৱীখনলৈ যে এখোজ থ'ম, পখিলা হৈ উৰি যাম দূৰলৈ মা, সপোনবোৰৰ যে ৰাখিছোঁ মেলি ডেউকা, পাম চাগে অযুত সঁহাৰি ন পাপা, মুক্ত পক্ষী হৈ উৰি যাম বহু দূৰলৈ, কিমান যে ভাল লাগিব তোমাৰ কোলাত শুম, তুমি নিচুকাবা আমাৰে মইনা হ'বয়ে, বাৰীতে বগৰী ৰুবয়ে, মই তোমাৰ পুতলাটো হৈ টোপনি যাম, পাপাই আহি মোৰ দুগালত চুমা দিব, কিমান যে সপোন সাঁচিছোঁ জানা মা, তোমাৰো চাগে সিমানেই সুখ ন পাপা, মোক খেলিবলৈ পুতলা আনি দিবা দেই, কান্ধতো উঠাবা দেই পাপা, কিমান যে ভাল লাগিব মোৰ সপোনবোৰ সঁচা হ'ব, তোমালোক সাজু হোৱা মা, পাপা মই আহিছোঁ তোমাৰ কাষলৈ, মা বহুত কষ্ট দিলোঁ ন মা, চিন্তা নকৰিবা, তোমাৰ সেই কষ্ট মই দূৰ কৰিম। সঁচাকৈ ইমান যে ধুনীয়া পৃথিৱীখন, সকলোফালে উৰি ফুৰে ৰঙীন পখিলা, কিমান যে সপোন দেখিছোঁ জানা মা, সম্পূৰ্ণ হ'ব মোৰ সপোনবোৰ, পুতলা আনিছা চাগে ন পাপা, ঘৰত যাম কাৰণে মা পাপাই কিবা কথা পাতিছা ন, এয়া কি মা, এয়াচোন তোমাৰ আচল নহয়, পলিথিনত কিয় ভৰাইছা মা, উশাহ পোৱাত নাই, জানিছোঁ এয়া কিবা মৰমৰে উপহাৰ দিছা, ঘৰলৈ যাম চাগে ন পাপা, এয়া কি মা, তোমালোকৰ খঙৰ কাৰণ হৈ পৰিছোঁ নেকি মই, নকৰিবাচোন খং, মই তোমালোকৰেইতো পুতলা, নীৰৱ হৈ নাথাকিবা, সপোনবোৰ সঁচা কৰিম, ঘৰচোন নহয় এয়া, ক'ত পালোঁ কোৱাচোন, কি কৰা মা পাপা, কি কৰা, দলিয়াই দিলা যে মোক, অ' মা আঁতৰি গ'লা যে, ক'লৈ গ'লা অ', তোমালোকক নেদেখা হ'লো যে মা, বৰ ঠাণ্ডা লাগিছে, সকলোফালে আন্ধাৰ দেখোন, কামুৰিছে মোক কিবাই, অ' মা বৰকৈ কামুৰিছে অ', বচোৱা না মোক মা, পাপা, সপোনবোৰচোন চব ভাঙি দিলা তোমালোকে, মই বাৰু কি ভুল কৰিছিলোঁ কোৱা না, ইমান কষ্টদায়ক অৱহেলা কৰিলা যে মোক, তোমালোকে এৰি গ'লা, কিন্তু ভগৱানে দিলে মোক ভৰসা, নহয় মোৰ এয়াই শেষ সময়, জীয়াই থাকিম, যুঁজি যাম আজীৱন, উপভোগ কৰিম জীৱনটো, মোৰ মৰমৰ মা পাপা অ', উপভোগ কৰিম মই মোৰ জীৱনটো।